Welcome to News18 News Can Studio Pangita Shri. Poshim Karbi Anglong, BJP Pratik Dile Pohu Keda Akankhoi. Prasar Solaboloi Lote Kubito, Jonathan Pohu Keda Dise, BJP Pratik Gorakik. Hello, Aji Gaot, Hongorito Hose, Ekotona, Karbi Sato Hakito Porikodor, Hot Number, Kopili, Aru No Number, Amring Homostri, BJP Pratik, Krome Pobon Kumar, Aru Rina, Terangpi, Pohu Keda Dile Rise, Riser Kong Kub. বিগত নির্বাচনত বিজয় হোৱাৰ পিছতো উন্নয়ন নকৰাত খুব উজাৰিলে এই ধৰণে অঞ্চলবাসী আৰু এবাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোকে অঞ্চলবাসীৰ ৰুখৰ সন্মুখীন হ'বলগীয়া হ'ল পুনৰ ভোট ভিক্ষা কৰিবলৈ গৈছিল আৰু তেতিয়াই ৰাইজে ললে এনে ৰুদ্ৰমূৰ্তি এই দুয়োগৰাকী প্ৰাৰ্থীকে পহু খেদা আৰু তাৰ পিছত তেওঁলোকে সেই স্থান এৰি পলান কৰিবলগীয়া হ'ল বিগত নিৰ্বাচনত তেওঁলোক জয় হৈছিল কিন্তু বিগত নিৰ্বাচনত জয় হোৱাৰ পিছতো তেওঁলোকে আহানুৰূপ ধৰণে এই অঞ্চলবাসীৰ কামকাজবোৰ কৰি নিদিয়াৰ অভিযোগ আৰু তাৰ পৰিপ্ৰেক্ষিততে পশ্চিম কাৰ্বি আংলঙত বিজেপি প্ৰাৰ্থীক এই ধৰণে পহু খেদা প্ৰচাৰ চলাবলৈ লওঁতে খুবিত জনতাই পহু খেদা দিলে বিজেপি প্ৰাৰ্থী থেলো আজি গাঁও এই ধৰণে সংঘটিত হৈছে ঘটনাটো কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন সন্মুখত আৰু এই যি সাত নম্বৰ কপিলি পৰিষদ আৰু ন নম্বৰ আমৰেং সমষ্টি এই দুয়োটা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ক্ৰমে পৱন কুমাৰ আৰু ৰীণা তেৰাংপিক পহু খেদা দিলে ৰাইজে মুৰ্দাবাদ ধ্বনি শুনা গৈছে থেলো আজি গাঁৱৰ দৃশ্যয়া তাত ৰাইজৰ কিছু অভাৱ অভিযোগ আছে তেওঁলোকৰ সেই অভাৱ অভিযোগবোৰ ইয়াৰ পূৰ্বে নিৰ্বাচিত হৈ যোৱা একেগৰাকী প্ৰতিনিধিয়ে তেওঁলোকে কামকাজবোৰ কৰি নিদিয়াৰ অভিযোগ আৰু তাৰ পৰিপ্ৰেক্ষিতত এইবাৰ যেতিয়া নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত ভোট ভিক্ষা কৰিবলৈ গৈছিল তেতিয়া ৰাইজে যথেষ্ট খংখ বুজাৰিলে ৰাইজৰ ৰোষৰ সন্মুখীন হ'বলগীয়া হ'ল এই দুয়োগৰাকী বিজেপি প্ৰাৰ্থী সাত নম্বৰ আৰু ন নম্বৰ প্ৰাৰ্থী সাত নম্বৰ হৈছে কপিলি আৰু ন নম্বৰ হৈছে আমৰেং সমষ্টি এই দুয়োটা সমষ্টিৰে এই দুয়োগৰাকী প্ৰাৰ্থী এঠাইত এই ধৰণে কেম্পেইনিং কৰিবলৈ যাওঁতে সন্মুখীন হ'ল এনে ৰোষৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ সময়তে কাৰ্বি আংলঙৰ সংঘটিত হৈছে কাৰ্বি আংলঙত কেইবাটাও হিংসাত্মক ঘটনা শনিবাৰে নিশা দুৰ্বৃত্তৰ দলে জ্বলাই দিলে সৰুপথাৰ সমষ্টিৰ বিজেপি মণ্ডল কাৰ্যালয়টো দুষ্কৃতিকাৰীৰ কাৰ্য গৰিহণা দিছে স্থানীয় বিধায়ক ডাঃ নুমল মমিনে দোষীক কৰাত্ত কৰি উচিত শাস্তি দিবলৈ দাবী জনাইছে বিধায়কগৰাকীয়ে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সন্মুখত নিৰ্বাচন তাৰ প্ৰাক মুহূৰ্তত কাৰ্বি আংলঙত সংঘটিত হৈছে কেইবাটাও এনে হিংসাত্মক ঘটনা আৰু নিশা এই ঘটনাটো শনিবাৰৰ নিশাৰ এই ঘটনা দুৰ্বৃত্তই য'ত জ্বলাই দিলে সৰুপথাৰ সমষ্টিৰ বিজেপিৰ মণ্ডল কাৰ্যালয়টো আৰু দুষ্কৃতিকাৰীৰ কাৰ্য গৰিহণা দিছে স্থানীয় বিধায়ক ডাঃ নুমল মমিনে এইটো দুৰ্বৃত্ত নহয় এটাই আছে আমাৰ সন্দেহ ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট ভয় খাইছে হাৰাৰ কাৰণে বিজেপিৰ হাজাৰ হাজাৰ লোক এতিয়া ওলাই আহিছে বিজেপি ছাপোৰ্টত সেইটো কাৰণে একো কৰিব নোৱাৰি আমি ইয়াত বহি মিটিং কৰি যাওঁ আমি থকা সময়ত আহকচোন তাতে দম আছে যদি কিন্তু আমি যেতিয়া ওলাই যাওঁ চুৰৰ নিচিনা ৰাতি আহি পেলাই জ্বলা কি হৈছে ইয়াতে গম পোৱা যায় তেখেতসকলৰ শক্তি সীমিত হৈ গৈছে সীমিত শক্তিক লৈ পেলাই নিৰ্বাচনত জয়লাভ কৰিব নোৱাৰে সেইকাৰণে এতিয়া লুটপাট মানুহক ঘৰে ঘৰে গৈ দম দিয়া মানুহক ভয় খুওৱা ভাবুকি দিয়া এইটোৱে কাম কৰি আছে আৰু পাৰ্টী অফিচ জ্বলাইছে আমাৰ এইটো পাৰ্টী অফিচ জ্বলাই কি লাভ হ'ব এইটো পাৰ্টী অফিচত ভূত থাকে নেকি হিংসাত্মক ঘটনাৰ মাজতে কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ চলিছে নিৰ্বাচনী প্ৰচাৰ আঠ জুনৰ নিৰ্বাচনলৈ কঁকালত টঙালি বান্ধিছে শাসক বিৰোধীয়ে চাৰিদিনৰ মাৰাথন প্ৰচাৰ সামৰি কাৰ্বি পাহাৰৰ পৰা উভতি আহিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কেইবাখনো সভাতে অংশগ্ৰহণ কৰিছে ৰাইজৰ ওচৰলৈ গৈছে আৰু এই ধৰণে শাসক বিৰোধীৰ এতিয়া অন্তিম প্ৰস্তুতি অন্তিম কেম্পেইনিং চলিছে বিপৰীতে নিৰ্বাচনলৈ তিনিদিন থাকোঁতে পাহাৰ দখল কৰিবলৈ শেষ চেষ্টা দিছে কংগ্ৰেছ সভাপতি ভূপেন কুমাৰ বৰাই ভূপেন বৰায়ো চলাই গৈছে নিৰ্বাচনী কেম্পেইন আৰু এই মুহূৰ্তত আমি আপোনালোকক এই গোটেই পৰিৱেশ সম্পৰ্কে আৰু অধিক জনাম আমি জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছোঁ বিপুল এই মুহূৰ্তত ক'ত উপস্থিত আছে আৰু আঠ জুনৰ এই নিৰ্বাচনী যুঁজৰ বাবে শাসক বিৰোধীসকলো সাজু হৈছে মুখ্যমন্ত্ৰী তাত কেইবাখনো একেলেথাৰিয়ে কেইবাখনো তেওঁ কেম্পেইনিং সভাত তেওঁ অংশগ্ৰহণ কৰিলে হাই ভল্টেজ কেম্পেইনিং চলালে আৰু তাৰপিছত এইবাৰ ভূপেন বৰায়ো নিৰ্বাচনী কেম্পেইন চলাই গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে
চক গীতাশ্রী অহা যে আট তারিখে আট জোড়ৰ দিনাখন কার্বি আংলং স্বায়ত্তশাসিত পরিষদৰ ছাব্বিশটা সমষ্টির বাবে নির্বাচন অনুষ্ঠিত হব। আর আপনি কোয়া ধরনের যে শাসকীয় দলের যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বা রাজ্য সভাপতি ভবেশ কলিতা আর প্রায় পঞ্চাশগী বিধায়ক সাংসদ বিভিন্ন সমষ্টিত নির্বাচনী প্রচার চলাই আছে। আর তার বিপরীতে যদি প্রধান বিরোধী দল কংগ্রেস কংগ্রেসের ফলের সভাপতি ভূপেন বরা আর বিরোধী দলপতি দেবব্রত শইকীয়াক আমি লগ পাইছো, বাইক লৈছিলো। আর এইখিনিতে যিখিনি আপনি অপ্রীতিকর ঘটনার কথা কৈছে, হয় আমি দেখিছিলো যে সরুপথার সমষ্টিত তাত আসলতে এইবার বিজেপিয়ে ক্যান্ডিডেট চেঞ্জ করেছিল, অভিজ্ঞ রাজনৈতিক নেতা জগৎ সিং ইন্টির ঠাইত তাত এটা কাদমক তারপর টিকট দিছিলে। আর যাকালি নিশা কোনো দুষ্কৃতিকারী সেই সরুপথারের যেওঁলোকর মন্ডল কার্যালয় আছে বিজেপির সেই কার্যালয় জ্বলাই দিছিলে সরুপথার সমষ্টিত। সরুপথার সমষ্টিত আসলতে বোকাজান বিধানসভা সমষ্টির অন্তর্গত হয়। আর তেনেক্ষেত্রতে যে আপনার যে দুষ্কৃতিকারী গোটেই মন্ডল কার্যালয়টি জ্বলাই দিছিলে তেনেক্ষেত্রত তার স্থানীয় বিধায়কগী বিধানসভার উপাধ্যক্ষ ডাক্তর নুমল মমিনে কৈছে যে দুষ্কৃতিকারী আছে তেওঁৰ উচিত শাস্তি হব লাগিব আর সেই দুষ্কৃতিকারী আমি ধরি বান্ধি আমি ধনশির উতুয়াই দিব লাগিব বলি তে উদাত্ত কণ্ঠে ভাষণ দিছিলে, বাইক রাখিছিলে। আর আপনি আন দুটা যে কথা কৈছে যে আমরেং আর কপিলিত যে আপনার পহু খেদা দিছে বা প্রার্থীক, আজি যদি ইয়াত সাত নম্বর কপিলি সমষ্টি আছে বা ইয়াত আমরেং সমষ্টি আছে এই সমষ্টিবিলাকত আপনার কপিলি সমষ্টির যে বিজেপির প্রার্থী হয়ে গেল পবন কুমার আর আনটো সমষ্টিত রীণা তেরাংপি আমরেঙর প্রার্থী, কিন্তু আমি দেখিছিলো যে ইয়াতের কারণে মুখ্যমন্ত্রী সভা অনুষ্ঠিত করেছিল কপিলিত আর বহু ধরনের প্রজেক্টর কথা হাওয়াইপুরের কপিলিলেকে বা ইয়াত মাইলুরের যে একটা মূল রাস্তা সেই রাস্তার কথাও কৈছিলে, কিন্তু যাকালি যে কপিলিত আপনি অপ্রীতিকর ঘটনা হওয়া বলে কৈছিলে। গতি আমি আমার আমি যেহেতু এটা বৈঠালাংশু বিধানসভা সমষ্টির অন্তর্গত এই ঠাইত উপস্থিত আছো, গতি মানে মূল ইয়াত কেবাজনো লোক উপস্থিত আছে, তার ভিতর এজন যুব নেতা উপস্থিত আছে। কালি কপিলিত কবাত অপ্রীতিকর ঘটনা পরিস্থিতি হয়েছিল নাকি? কপিলি হওয়া তো হয়েছিলে, হলে এই এনেতো ইয়াত আমার সমষ্টিটো পড়াতো পড়ে, তথাপি এই মানুষ তো ইয়ার মানুষ নহে আর সেই বেলেগ ঠাইয়ের মানুষবিল কিছু কোয়া পাশে ইয়াতে কিনা খিদা খিদি এনেকা করেছে আর একচুয়ালি এটা কিনা নয় আর বেলেগের সেইখিনি ইয়াতে কিনা বেলেগ কি কয় বেলেগ দল পাতিহে মানে ইয়াত খেদা বেলেগ মানুষের সমষ্টি খেদাব দিছে এইটে। আর আমরেঙর একটা ঘটনা হয়েছিল বিপুলে আমাক বৈঠালাংশু বর্তমান বিপুল উপস্থিত আছে আমার জ্যেষ্ঠ সাংবাদিকগী। আর কার্বি আংলঙের যাচনী যম্পেইনিং যথেষ্ট হাই ভোল্টেজ ক্যাম্পেইনিং হয়েছে আর এই যে প্রচার অভিযান জিতুঙ্গত এই মুহূর্ত সেই বিষয়ে আমাক কিছু দৃশ্য দেখাইছে, কথা পাতিছে। বিপুল আপনার সঙ্গে পুনর্বার সংযুক্ত হয়েছে, আমি সংযোগ বিচ্ছিন্ন হয়েছে, পুনর আপনার ওসর আছে বিপুল। চাওক ইয়াত আপনি কপিলিত যে ঘটনা হওয়া বলে কৈছিলে যাকালি পহু খেদা দিছে প্রার্থী পবন কুমারক, এই ক্ষেত্রে আমার যথেষ্ট ইয়াত যুব নেতা উপস্থিত আছে, মানে মুখের পর শুনেছো কপিলিত কি ঘটনা হয়েছিল যাকালি আকো এবার কোয়াশন তুমি। কপিলি কথা নাতে মানে ইয়াতে কোয়া মানে ইয়াত মিটিং আমি গেছি যে হ্যাঁ মানুষবিল তাদের আসছিল বস্তু বেলেগ সেই পার নদী পার সেই মানুষ কই খিনি ইয়াত খেদাব হয়েছে আর বস্তুটা একচুয়ালি কপিলি নহয় নাকি? কপিলি নহয় এটি মানে একচুয়ালি মানে কপিলিটো মানে থিলজি এনে কপিলি হয় তথাপি হলে মানুষকিটা কপিলি মানুষ নহয় আর কালি কপিলিত কবাত আপনার ক্যান্ডিডেটক খেদিছিল নাকি? অবশ্যই সেইবর আমার মানে নিজে গেছো মোর নিজের মোরত তর্কতর্কি হয়ে গেছে, সেই তর্কতর্কি হওয়া সময় মোক আমাক এনেকা কৈছে মিটিং থাকিব নোৱাৰে বুলি কৈছে। আর মই কৈছো বোলে ইলেকশনের সময়ত কোনো পার্টিটো ইয়াত মিটিং কৰিব পাৰে আৰু আমার হয় সরকারি ঘরের নহয় হয় স্কুল ঘরের নহয় আমি মানুষের ঘরতে কথা পাতিব গৈছিলো, আমাক প্রটেস্ট কৰিছে যে ইয়াত মিটিং পাতিব নোৱাৰে বিজেপিবিলাকে এনেকুৱা প্রটেস্ট করার সেইটো মই তেতিয়া সিহঁতক কলো বোলে আপোনালোকৰ অথরিটি আছে নাকি ইয়াত মিটিং পাতিবলৈ সেই কথাতে। আর প্রায় আমার কপিলি কনস্টিটুয়েন্সির মানুষ নহয় কার্বি আংলং জ্যেষ্ঠ সাংবাদিক বিপুল বর্মন উপস্থিত আছে, খবরবর আমাক জানাই গেছে বিভিন্ন ঠাইতে এই ধরনের দেখা গেছে ক্যাম্পেইনিংয়ের মাজত দুই একটা অপ্রীতিকর ঘটনা বা দুই একটা অকনমান এই ধরনের ঘটনা আর তার মাজতে অবশ্যই করবাত মন্ডল কার্যালয় জ্বলাই দিয়া ঘটনাও সংঘটিত হয়েছে আর এই গোটে সমূহ ঘটনাক লই অবশ্যই প্রতিক্রিয়ার সৃষ্টি হয়েছে, তার মাজতে অব্যাহত আছে নির্বাচনী ক্যাম্পেইনিং। খবর ধারা আমি অব্যাহত রাখিম, সময় স্বাগতম জানাইছো।
ছাত্রক প্রহার করে আটক হয়েছে বিশ্বনাথর শিক্ষক বিশ্বনাথর বাপুজি উচ্চ মাধ্যমিক বিদ্যালয়ের শিক্ষক মুস্তাফিজুর হকক আটক করেছে জিঞ্জি আরক্ষী উল্লেখযোগ্য যে বিশ্বনাথর বাপুজি উচ্চ মাধ্যমিক বিদ্যালয়ের দুজন ছাত্রর মাজত সংঘটিত হয়েছিল কাজিয়া তাতে ক্ষুব্ধ হয়ে পড়া শিক্ষক মুস্তাফিজুর হকে কাজিয়া ভাঙি এজন ছাত্রক গুরুলা গুরুলকৈ প্রহার করার অভিযোগ উত্থাপন হয়েছিল শিক্ষকর প্রহারত গুরুতরভাবে আহত হওয়া ছাত্রক ভর্তি করা হয়েছিল চিকিৎসালয়ত শিক্ষকর প্রহারত গুপ্তাঙ্গত আঘাত পোৱা ছাত্রজনে ভুগিছে এটা গুরুতর সমস্যা পরিয়ালর এজাহারর ভিত্তি জিঞ্জি আরক্ষীয়ে শিক্ষকজনক গ্রেপ্তার করেছে তদন্ত অব্যাহত রাখিছে এজনের ভুল হয়েছে বা কারবা ভুল হয়েছে গার্জেনক মাতিব লাগছিল গার্জেনক মতা নাই গার্জেনক নমতাকে মূল লড়াটক এনেকে অবদরকে মানিছে লাস্টত এনেকে মানি কালি মই রাতি গৈ এজাহার এটা দিয়ে আহিলো এজাহার দিয়ে আহি রাতিপুৱা মই মেডিকেলত লৈ গলো মেডিকেলৰ পৰা আকৌ ঘৰতে লৈ আহিলো ঘর পচা বড়গাঁও লৈ গেছিলো মই বড়গাঁও লৈ গেছো বড়গাঁওৰ পৰা আহিছো বড়গাঁওৰ পৰা আহি লাস্টত এতিয়া সিভিলত আহিবলগীয়া হ'ল সিভিলত মোক এইটো রেফার কৰি দিলে তেজপুৰত লৰাজন কিহৰ কাৰণে মাৰিলে এইটো লগৰ বন্ধুৰ লগত কিবা এটা কাজিয়া হৈ গ'ল কাজিয়াৰ কাৰণে মানে দোস্তি বন্ধু কিবা এটা হৈ থাকে স্কুলতো সৰুতেই চবে হয় না ছাৰ এজন বুজিব লাগিছিলে আবু বুলি ছাৰ সি বুজিব লাগিছিলে নুবুজাৰ আগত মোক ফোন কৰিব লাগিছিলে মই গৃহস্থ হ'ম মোৰ নাম্বাৰটো আছে তেখেতক এনেকৈ ধৰণে গুলীয়া গুলীকৈ মাৰিছে মোৰ ল'ৰাটোক মাৰি মাৰি এই যে অৱস্থা এইটো কৰি দিলে কোন দিশে আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ আৰু এন এছ চি এন আই এমৰ শান্তি আলোচনা আলোচনাক লৈ এন এছ চি এন আই এমৰ কিমান দায়বদ্ধ আলোচনা সম্পৰ্কে কি নতুন সিদ্ধান্ত কেম্প হেব্ৰনৰ জি পি আৰ এনৰ পৰিকল্পনা বাৰু কি এই সমগ্ৰ বিষয় সম্পৰ্কে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই আগবঢ়াইছে নিজৰ মতামত নিজৰ মন্তব্য আগবঢ়াইছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে পৰেশ বৰুৱাৰ সেই টেলিফোনিক বাৰ্তালাপ এইটো কাৰণে কৈছো গভৰ্ণমেণ্ট ইণ্ডিয়াই যে এই সুযোগটো নলয় বা এইটো যে সিহঁতৰ সুকীয়া ফ্লেগ আৰু সংবিধান কনষ্টিটিউচন যদি নিদিয়ে নগা ৰাজ্য এইটো দাম নিদিলে নগা ৰাজ্য সুৰক্ষা নগা ৰাজ্য নগা জনগণ কেতিয়া সুৰক্ষিত নহয় সেইকাৰণে বেছি মুইভাই ডাঙৰীয়া এটাই কথা হৈছে নগা জাতিটো সুৰক্ষিত কৰি যাবৰ কাৰণে ওলাইছে আৰু এইটোও যদি নকৰে তেতিয়াহ'লে কাইলৈ পুৰিটো হয়তো আৰু কিমান দিন থাকিব মানুহটো তেখেতৰ বয়স হৈ আহিছে আৰু তেখেতৰ ইমান দিন জীৱিত নাথাকে তাৰপিছত কিন্তু এইটো যে প্ৰতাৰক হিচাপে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া সদায় প্ৰতাৰণা আলোচনাৰ নামত প্ৰতাৰণা কৰে বুলি হৈ যাব ইষ্টাব্লিছ হৈ যাব আৰু পৰৱৰ্তীত কোনো আমাৰ ৱেছা অঞ্চলৰ কোনো মানুহে আলোচনালৈ নাযায় সেইটো একেবাৰে খাটাং এইটো মোৰ এইটো মানে একেবাৰে মই ন দি ক'ব পাৰোঁ এশ ভাগেই সত্য সেইটো কথাটো এটা কথা ঠিক যে কেম হেব্ৰনৰ বহুসংখ্যক কেডাৰ নেতা ইতিমধ্যে কেম্প ত্যাগ কৰিছে বুলি তথ্য আছে আগৰ যিগৰাকী নাগা আৰ্মীৰ কামাণ্ডাৰ ইন চিফ আছিল ফুংচিং চিমৰাং তেওঁ 2019 চনৰ পহিলা ভাগৰচোৱাতেই কেম্প হেব্ৰন ত্যাগ কৰি ম্যানমাৰৰ ফালে ধাৱমান হৈছিল আৰু তেওঁলোকে বিভিন্ন কেডাৰক সশস্ত্ৰ কেডাৰক লৈ তাত বাহৰ পাতিছে আৰু তেওঁ এতিয়াও ঘূৰি অহা নাই সূত্ৰৰ মতে পোৱা তথ্য মতে তেওঁ ইতিমধ্যে তেওঁৰ হাতত প্ৰায় হাজাৰতকৈও বেছি সদস্য কেডাৰ লৈ পেলাই তেওঁ তাত অৱস্থান গ্ৰহণ কৰি আছে সেই ফৰ্চটোৰ অনাগত সময়ছোৱাত কেনেধৰণৰ এক পৰিৱেশৰ সূচনা কৰিব পাৰে এইটো ফৰ্চৰ কথা নহয় যে এইটো ইয়াৰ যিটো এই আলোচনা যদি সফল ৰূপ দিব নোৱাৰে আৰু এইটো ইণ্ডিয়াই ধৰি ল'ব সিহঁতি যে এটা ওৱান ষ্টেপ মানে বেকৱাৰ্ড হৈ আহি যে আলোচনাত বহিছে এই এইটো এইটোতো যদি ইণ্ডিয়াই প্ৰতাৰণা কৰে মানে বিশেষকৈ এন এছ চিয়েনক যদি প্ৰতাৰণা কৰে তেতিয়াহ'লে ভৱিষ্যতৰ কোনো নাহে বুলি মই সেইকাৰণে কৈছোঁ আৰু ইয়াৰ মই মোৰ যিমানখিনি মই জানো বা নগা জাতিৰ ওপৰত বা এন এছ চিয়েনে হওক এন এছ চিয়েন বিষয় দুটা এন এছ চিয়েনৰ বিষয়টো মই ভালকৈ জানো এই মানে যিটো প্ৰতাৰণা কৰিছে প্ৰতাৰণা কৰিবলৈ ওলাইছে ইণ্ডিয়া এই প্ৰতাৰণা কিন্তু ইণ্ডিয়াই ফল ভুগিব লাগিব এইটো মই সেইকাৰণে কৈছোঁ এইটো ইণ্ডিয়াৰ সুযোগ আৰু এই সুযোগটোৰ কাৰণে সিহঁতেতো চুবাই নীতি বিচৰা নাই মই ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্টখন তন্ন তন্নকৈ মই দেখিছোঁ আৰু এই একদম আৰম্ভণিৰ পৰাই সেই ফ্ৰেম এগ্ৰিমেণ্টখন দেখিছোঁ আৰু সেইকাৰণেই কৈছোঁ কি কি বিষয়ত কেনেকৈ সন্নিৱিষ্ট হৈ আছিলে কি কি বিষয়ে একমত হৈছে কিখিনি কোনো এটা ৰিজেক্ট কৰা নাই কোনো এটা ৰিজেক্ট কৰা নাই ফাৰ্ডাৰ ডিছকাশ্যন কৰি থৈছে কৰি ৰাখিছিলে তাৰ পৰৱৰ্তীত চবটো এগ্ৰি হৈছিলে চব এই কনষ্টিটিউচন দিম বুলিও এগ্ৰি হৈছিলে
বা ফেমক হেৰি কি কয় ফ্লেগো দিম বুলি কৈ সেই পৰিপ্ৰেক্ষিততে চাইন কৰিছিলে। এতিয়া এই বিষয়টো যদি উল্টা খৰ মাৰি দিয়ে গপটপ ইণ্ডিয়া, তেতিয়াহ'লে এইটো পতাৰ না কোন যাব, কোনো আলোচনাতে নেযাবতো। আৰু এইটো হ'লেই নগাই কিন্তু এন এছ চি এন নাথাকিলেও কাইলৈ আকৌ নগা ওলাবই, নগা জাতিৰ পৰা আকৌ এই স্বাধীনতাৰ মানে পক্ষত থকা এখিনি নগা ওলাই আহিব যুঁজিবৰ কাৰণে বা থাকিব। সিহঁতৰ মেণ্টেলিটি তেনেকৈ, আৰু যিটো নেকি সিহঁতৰ মডেলিটি, আলোচনাৰ মডেলিটি, থকাৰ মডেলিটি, যিবিলাকত কি কি কৰিব নোৱাৰে, সেইটো একেবাৰে ৰিলেক্সটো, চব বস্তুৱে ৰিলেক্স, কোনো বাইণ্ডিং নাই। এইটো কেম্প কৰিব পাৰে, ট্ৰেইনিং কৰি ট্ৰেইনিং বেচ বাই বেচ ট্ৰেইনিং দি আছে, চব কিছু ট্ৰেইনিং, অস্ত্ৰ লৈ ঘূৰিব পাৰে, তাতো কোনো বাধা নাই। তেতিয়াহ'লে কেনেকৈ মানে কৰিব পাৰে, এইটো এটা সুযোগ, এটা সুযোগ দিছিলে নগাবাসীয়ে, গোটেই অকল আইএমএ নহয় গোটেই নগাবাসীয়ে ইণ্ডিয়াক সুযোগ দিছিলে। এই সুযোগটো যদি ইণ্ডিয়াই আন্তৰিকতাই লৈ এই সমস্যাটো যদি সমাধান নকৰে বা ইয়াক প্ৰতাৰণা কৰিবলৈ বিচাৰে তেতিয়া কোন যাব, ভৱিষ্যতে কোনো নাযায়তো, কোনো যোৱাৰ সম্ভাৱনা নাথাকিব। আৰু সেইকাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আলোচনাটো চলাই যাব লাগে, আলোচনাটো চলাই নিৰুৎসাহ কৰিবলৈ কোৱা নাই, এটা ডাঙৰ ভাল কথা কৈছে, কিন্তু আলোচনা চলাই যাবলৈ নিৰুৎসাহ কৰিবলৈ কোৱা নাই, এইটো খুব ভাল কথা কৈছে। তেখেতে কৈছে বিষয়টো মোৰ ওচৰত নাই বা মই এইটো ঘুমাব নোৱাৰো, খুব জটিল বিষয়, কমেণ্টো দিব বিচৰা নাই। তেখেতে এটাই কথা কৈছে যে এটা ভৱিষ্যততো ভাবি কৈছে যে আলোচনা চলাই যাব লাগে, তেখেতে নিজৰ দূৰদৰ্শিতা থকাৰ কাৰণে কৈছে। তেখেত আৰু তেখেত যিহেতু ভাবি তেখেতৰ নিজৰ কথাটো কৈ দিছে যে মই ইমান জটিল এটা বিষয় এইটো দিল্লীলৈ মই সেই কৈ দিছোঁ বা দিল্লীহে পাৰিব এই বিষয়টো, মইতো নোৱাৰো নহয়। আজি স্পষ্টকৈতো কালি পেপাৰত পাইছোঁ, আজিও পাইছোঁ পেপাৰ দেখিছোঁ তেখেতৰ মন্তব্যবিলাক, আৰু গোটেই বিষয়টোৰ ওপৰত মই মোৰ যিটো জানো যিমান দিনলৈকে। ইয়াৰ সৈতে সময় হ'ল।